যদি আপোনাৰ বাজেট হয় মাত্ৰ ৭,০০০ টকা আৰু যদি আপুনি নতুন বছৰত এটা নতুন স্মাৰ্টফোন কিনিব বুলি ভাবি আছে তেন্তে ফ্ৰেণ্ডছ আজিৰ এইটো ভিডিঅ' আপুনি শেষলৈকে চাই থাকিব। আজিৰ এইটো ভিডিঅ'ত মই আপোনাক আনবক্সিং কৰি দেখুৱাম Infinix Hot8। ইয়াৰ মূল্য হৈছে মাত্ৰ ৭,০০০ টকা, কিন্তু আপুনি পাব 3টা কেমেৰা, লগতে আছে ফিংগাৰপ্ৰিণ্ট সেন্সৰ, 4GB RAM, 64GB ROM, 5000 mAh বেটাৰী, ফ্ৰণ্টত আছে LED ফ্লাছ। তো 7000ৰ ভিতৰত ইমানখিনিয়ে যথেষ্ট। তো ফ্ৰেণ্ডছ যদি আপুনি এটা মোবাইল কিনিব বুলি ভাবিছে তেন্তে আজিৰ এইটো ভিডিঅ' আপুনি শেষলৈকে চাই থাকিব। আজিৰ এইটো ভিডিঅ'ত মই মোবাইলটো আনবক্সিং কৰি দেখুৱাম, লগতে ইয়াৰ কেইটামান কেমেৰা চিম্বল দেখুৱাম। যদি আপোনাৰ মোবাইল কিনাৰ ইচ্ছা আছে হয়তো এইটো মোবাইল আপোনাৰ কাৰণে নাম্বাৰ 1 অপশ্যন হৈ যাব পাৰে পাৰচেজ কৰাটো। ভিডিঅ'টো শেষলৈকে চাই থাকিব। Infinix Hot8 মূল্য মাত্ৰ ৭,০০০ টকা, কিন্তু ইয়াৰ লুকছ আৰু ডিজাইন দেখিলে আপুনি আচৰিত হৈ যাব। পিছফালে দিয়া আছে 5000 mAh বেটাৰী, ট্ৰিপল কেমেৰা, মেড ইন ইণ্ডিয়া লিখা আছে, ফিংগাৰপ্ৰিণ্ট সেন্সৰ আছে, বক্সটোত ইয়াৰ প্ৰাইচ লিখা আছে ৯,৯৯৯ টকা, কিন্তু আপুনি যদি এতিয়া বিচাৰে ফ্লিপকাৰ্টৰ পৰা আপুনি বাই কৰিব পাৰিব মাত্ৰ ৬,৯৯৯ টকাত, মানে ৭,০০০ টকা আৰু। গতিকে সময় নষ্ট নকৰি আনবক্সিংটো আৰম্ভ কৰোঁ প্লেটেৰে কাটি। তো ভিডিঅ'টো আপুনি শেষলৈকে চাই থাকিব। ইয়াৰ শেষত মই আপোনাক কেইটামান কেমেৰা চিম্বল দেখুৱাম। যদি আপোনাৰ পচন্দ হয় আপুনি বাই কৰিব পাৰিব। তলত ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, আপুনি লিংকটোৰ পৰা গৈ ফ্লিপকাৰ্টৰ পৰা আপুনি বাই কৰিব পাৰিব। আহি গ'ল আমাৰ হাতত Infinix Hot8। ইয়াতো ইয়াৰ ফিচাৰ্ছকেইটা লিখা আছে 5000 mAh বেটাৰী, ট্ৰিপল কেমেৰা, 16:56 ৰেচিঅ' ডিছপ্লে আৰু কিবা ফিচাৰ্ছ দিছে মই পিছত চাম। এতিয়া মই আপোনাক বক্সটোৰ ভিতৰত কি কণ্টেণ্ট দিয়া আছে মই আপোনাক দেখুৱাই দিওঁ। মোবাইলটো কিন্তু হাতৰ পৰা টেবলেট ৰখাৰ মন যোৱা নাই, তথাপি আপোনাক ৰাখি দেখুৱাব লাগে। তো বক্সটোৰ ভিতৰত কি আছে চাওক। বক্সটোৰ ভিতৰত আছে চিম ইজেক্টৰ পিন, ছাইডত ৰাখি দিওঁ। এটা চাৰ্জাৰ আছে 5 ৱাটৰ, চাওক। USB টাইপ চি নহয়, কিন্তু এনেই জেনেৰেল কেবল থাকে যেনেকুৱা চিম যেনেকুৱা চাৰ্জিং কেবল। আৰু ডকুমেণ্টেশ্যন কিবা দিয়া আছে ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছৰ কাৰণে কিবা এটা কিউআৰ ক'ড ইয়াত আছে। চাওক বেছি ভাল লাগিছে মোৰ, কাৰণ ইয়াত বেক কভাৰ আছে। চাওক আপুনি এক্সট্ৰাকৈ আপুনি দোকানৰ পৰা বেক কভাৰ পাৰ্চেছ কৰিব নালাগে, মোবাইলৰ লগত বেক কভাৰ দিয়া আছে। আৰু তাৰ উপৰিও আছে স্ক্ৰীণ প্ৰটেক্টৰ। চাওক ডিছপ্লেত আপুনি নিজে এইটো এপ্লাই কৰিব পাৰিব, আপুনি ইয়াকো এক্সট্ৰাকৈ দোকানৰ পৰা কিনিব নালাগে। এতিয়া আমি মোবাইলটোৰ কভাৰটো আঁতৰাইলোঁ। চাওক ৱাও কিমান ধুনীয়া লাগি আছে। এতিয়া মোবাইলটোৰ লুকছ কিন্তু ১,০০০ টকাৰ ভিতৰত চাব লাগিব আপুনি এবাৰ। পিছফালেও দিয়া আছে, এখন আঁতৰাইলোঁ। মোবাইলটো অন কৰিম, আপোনাক ইয়াৰ ইণ্টাৰফেচ দেখুৱাম। ইয়াত মই আপোনাক কেইটামান কেমেৰা চেম্পল দেখুৱাম। চাওক লুকছটো কিমান ধুনীয়া লাগি আছে ইয়াত।